আমি পুৰণা ভৱনটোত এছেম্বলি শ্বিলঙৰ পৰা অসমত শিফ্ট হোৱাৰ পিছত আমি পুৰণা ভৱনটোত দহটা বছৰ পৰিক্ৰমা শেষ কৰি থাৰ্ড বছৰটোত আমি তাত ভৰি দিছোঁ আৰু এইখিনি আৰু আজি অহা যিটো আমাৰ ছেশ্যন এতিয়া আহিবলগীয়া হৈছে আৰু ইয়াত আৰম্ভ হ'ব আৰু এইটো এটা খুব নৱনিৰ্মাণ খুব ভালদৰে ইয়াক খোদিত কৰা হৈছে সুন্দৰকৈ আৰু মই ভাবোঁ ভাৰতবৰ্ষৰ আমি বহু এছেম্বলি ভৱন ভিজিট কৰিছোঁ কমিটিসমূহৰ দ্বাৰা আমি ভিজিট কৰোঁ আৰু আমাৰ এই ভৱনটো গোটেই ভাৰতবৰ্ষৰ ভিতৰত মই ভাবোঁ এটা উল্লেখনীয় ভৱন হ'ব আৰু এই ভৱনটোৰ পৰাই অনাগত সময়ত ট্ৰেজাৰী বেঞ্চ অপজিশ্যন বেঞ্চ এটা ডেমক্ৰেচিৰ শক্তিশালী ব্যৱস্থাই অসম ভৱনক যাতে আগুৱাই লৈ যাব পাৰে মোৰ শুভেচ্ছা সকলোলৈ থাকিল মোৰ নিজলৈও মোৰ শুভাকাংক্ষীসকলেও থাকিল আৰু মই ভাবোঁ যে ইয়াত যিমানখিনি নতুন সংযোজন কৰা হৈছে ই আমাৰ কাৰণে যথেষ্ট ভাল হ'ব। আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।